নমস্কাৰ তোমালোকক স্বাগতম জনাইছোঁ আমাৰ মৰমৰ ইউটিউব চেনেলটোলৈ। আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ অনুশীলনী 2.3 বিষয়ে। তাত আমি কি শিকিম যে বহুপদক হৰণ কৰা তোমালোকে এনে সংখ্যাৰ হৰণ কৰা শিকিছা হয় নে নহয়? এতিয়া আমি ইয়াত আলোচনা কৰিম কি যে এই বহুপদবিলাকক কেনেকৈ হৰণ কৰিব পাৰি, বহুপদবিলাকক হৰণ কৰা নিয়ম কি। কিন্তু তাৰ আগতে আমি শিকি লম যে এটা ভাগশেষ উপপাদ্যটো কি সেইটো বুজি লোৱা। প্ৰথমতে কি কৈছে, যদি px এটা বহুপদ যাৰ মাত্ৰা 1 বা ততোধিক আৰু a যিকোনো বাস্তৱ সংখ্যা, যদি px ক x - a ৰে হৰণ কৰা হয় তেন্তে ভাগশেষ হ'ব pa। ইয়াৰ অৰ্থাৎ চোৱা, তাৰ মানে তোমালোকক এটা উদাহৰণ মানে অনুশীলনীৰ 1 নম্বৰ প্ৰশ্নটো লৈ কিনে দেখাই দিছো। চোৱা, px মানে আমাক এইটো দিয়াই আছে আৰু কিহেৰে হৰণ কৰিব দিছে x + 1 এৰে। তাৰ মানে চোৱা, px মানে কিবা আছিল, সো এইটো আৰু x - a, তাৰ মানে এর ঠাইত ইয়াত কি আছে x - a, সো ইয়াত প্লাস আছে, তাৰ মানে এর মানটো কিমান -1। ঠিক আছে, সো এর মানটো পাই গ'ল -1। তেতিয়া আমি ইয়াত x ৰ মানটো -1 বহাই দিম, দিলে যি পাম সেইটোৱে হৈ যাব আমাৰ কি ভাগশেষ। ঠিক আছে, এতিয়া আমি দুই ধৰণে কৰি চাম, হয়নে নহয়, সত্য হয়নে নহয় কৰি চাম। ঠিক আছে, প্ৰথমতে চোৱা, আমি এইটো ভাগশেষ উপপাদ্য মতে কৰি চাম। ঠিক আছে, x + 1 হলে ইয়াৰ শূন্য x = -1 হ'ব। ঠিক আছে, বুজি পাইছা? যদি x + 1 হয়, শূন্য আগৰ এইটো ঠিকাইছো আমি হয়নে নহয়? সো x + 1 হলে কি হ'ব, x - 1 হ'ব, কাৰণ ইকুৱেল 0 ধৰি লম, 1 টো এইফালে যাব। এতিয়া চোৱা, এতেকে ভাগশেষ উপপাদ্য ব্যৱহাৰ কৰি পাওঁ থেকে p - 1 ইয়াত বহাই দিয়া, -1 whole cube plus 3 into -1 whole square plus, so it was -1 plus 3 into 1, so 3 into -1 কিমান হ'ব, -3 plus 1, এইটো -1 হ'ল, এইটো 3 হ'ল, এইটো so এইটো কাটা গ'ল, এইটো কাটা গ'ল, ইকুয়াল 0। এতেকে px হ'ল ভাগশেষ 0। সো এইটো হৈ গ'ল। ঠিক আছে, এতিয়া আমি ভাগশেষ উপপাদ্য ব্যৱহাৰ কৰি ভাগশেষ কিমান পালো, 0 পালো। ঠিক আছে, কিন্তু এইটো সত্য হয়নে নহয় আমি হৰণ কৰি চাম, ইয়াত চাম। ঠিক আছে, তোমালোকে চোৱা, এটা কৰিলে হ'ব এইটো নিয়মত বা হৰণ কৰি ডাইৰেক্ট। ঠিক আছে, মই এতিয়া তোমালোকক প্ৰমাণ কৰি দেখুৱাম যে এইটো শুদ্ধ হৈছে নে নাই। ঠিক আছে, হৰণ কৰি চোৱা, x³ plus 3x² plus 3x plus 1 হৰণ কৰিব দিছে x plus 1 এৰে। ঠিক আছে, এতিয়া চোৱা, হৰণ কৰাৰ কাৰণে তোমালোকে ইয়াত কেইটামান নিয়ম মনত ৰাখিব লাগিব। চোৱা, বহুপদৰ ক্ষেত্ৰত সদায় তোমালোকে প্ৰথম কাম হৈছে কি যে ইয়াৰ প্ৰথম যিটো পদ আছে সেই পদটো যিকোনো প্ৰকাৰে নোহোৱা কৰিব লাগে। ঠিক আছে, এতিয়া এইটো কেনেকৈ নোহোৱা কৰিম চোৱা, ইয়াত আছে আমাৰ কিমান x³ কি x ইয়াত আছে কিমান x + 1 এৰে হৰণ কৰিব লাগে। সব প্ৰথম পদটো প্ৰথমটোৰে চাম আমি। ঠিক আছে, সো x এৰে এইটো হৰণ যাব লাগিলে এইটোৰ লগত কি এৰে পূৰণ কৰিব লাগিব, সেইটো কেনেকৈ উলিয়াম চোৱা, x³ / x। ঠিক আছে, ইয়াৰ অৰ্থ হৈছে কিমান, x³ মানে কিমান ax * x * x / x, সো x কাটা গ'ল, থাকিল কিমান x * x, তাৰ মানে কিমান x²। তুমি তাৰ মানে কি এৰে পূৰণ কৰিব লাগিব, এইটো x² এৰে, এনেকৈ এইটো উলিয়াই ল'বা। ঠিক আছে, সো এইটো আমি লিখিম x² এৰে x ক পূৰণ কৰিলে কি পাম আমি x³, এইটোৰে এইটোকো পূৰণ কৰিব লাগিব কাৰণ লগত আছে, সো প্লাস x² প্লাস x²। এতিয়া চোৱা, ইয়াত কি হয়, তলৰ চিনটো চেঞ্জ হৈ যাব, যদি প্লাস থাকে মাইনাস হ'ব,
ঠিক আছে কি হ'ব তোমালোকে এইটো চোৱা যেতিয়া কোনো এটা সংখ্যা হৰণ কৰা দাদা 6 দুইটা হৰণ কৰা কেইবাৰ যাব তিনিবাৰ 6 এই চিনটো কি লোৱা তোমালোকে এনেটো 6 টো প্লাস কিন্তু কি লিখো মাইনাস লিখো সো ইয়াতো একে হয় ঠিক আছে হ'ব এতিয়া চোৱা এইটো এটা কি এটা x³ প্লাস x³ আৰু এইটো কি মাইনাস x³ সো ক্যান্সেল হ'ল ইয়াত চোৱা 3x² আৰু এইটো কিমান 1x² কিন্তু চিনটো কি মাইনাস তলৰটো মতে ধৰি সো 3 ৰ পৰা 2 1 গলে কিমান থাকে 2 আৰু বাকিখিনি নমাই দিলো আমি ঠিক আছে প্লাস 1 নেক্সট এবাৰ এইটো পাব লাগে এইটোৰ লগত কি পূৰণ কৰিলে পাবা এইটো এই আগৰ দৰে লিখিলো সো দুইটা হৰণ না যায় ঠিক আছে x² কেইবাৰ যাব x বাৰ তাৰ মানে থাকিব কিমান 2x বাৰ যাব ঠিক আছে তাৰ মানে ইয়াত কি আহিব প্লাস 2x আকৌ চোৱা প্লাস কিয় আহিছে গম পাইছানে ওকে সো এইটো পূৰণ কৰিলে 2x² এইটো পূৰণ কৰিলে কি হ'ব প্লাস 2x এইটো চিন কি হ'ব মাইনাস এইটো কি হ'ব মাইনাস ঠিক আছে সো চোৱা ইয়াত এইটো তো ক্যান্সেল হৈ গ'ল এইটো প্লাস 2x² এইটো মাইনাস 2x² ক্যান্সেল হ'ব এইটো কি হ'ব প্লাস 3x এইটো মাইনাস 2x সো কিমান হ'ব x প্লাস 1 এইবাৰ চোৱা ইয়াত আছে x ইয়াতো আছে x সো কি এর পূরণ কৰিব লাগিব চাই লোৱা x by x that means কিমান 1 সো 1 এর ইয়াত পূরণ কৰিব লাগিব 1 সো 1 এর এইটো পূরণ কৰিলে x পাম আৰু 1 এর এইটো পূরণ কৰিলে 1 পাম that means 0 এটাকে ভাগে কিমান পালো এটাকে ভাগে সমান 0 ঠিক আছে হ'ব আৰু ভাগফল এইটো ঠিক আছে ওকে এফালে চোৱা কি দিয়া আছে px সমান x³ প্লাস 3x² প্লাস 3x প্লাস 1 আৰু gx মানে এইটোৰে হৰণ কৰিলে কিমান ভাগে পাম দিছে ঠিক আছে এতিয়া চোৱা আগৰ দৰে x মাইনাস 4 শূন্য হ'ব x সমান 8 ঠিক আছে সো এটাকে ভাগে উপায়টো প্ৰয়োগ কৰি পাও ঠিক আছে ভাগে উপায়টো ব্যবহার করি পাও p হা সো বয়জ সো সকলতে সো এটো চা হোল কিউব আছে 1 এও পাবো 1 হোল কিউব করিলে 1 এ হবে 2 হোল কিউব করিলে 8 প্লাস 3 ইনটু 1 স্কয়ার করিলে 1 2 স্কয়ার করিলে 4 প্লাস এইটো কি হ'ব 3 এর লগত পূরণ প্লাস 1 এতিয়া চোৱা ইয়াতো লসাগু উলিয়ালো 4 8 4 2 লসাগু কিমান হ'ব 8 সো 8 এর যাবে একবার এতিয়া চোৱা এইটো 3 টো ওপৰত আছে 8 এর 4 রে 8 কেইবাৰ যাব 2 বাৰ সো 2 হলে কিমান পূৰণ কৰিলে 6 2 রে 8 কেইবাৰ যায় 4 বাৰ 4 ৰে ওপৰত পূৰণ কৰিলে 12 আৰু এইটো 8 সো এইটো যোগ কৰা কিমান হ'ব 12 8 20 20 26 27 সো এটাকে নিলে আগে নিলে আগে সমান 27/8 এইটোৱে ঠিক আছে ওকে 3 নম্বৰটো চোৱা কি দি আছে px এইটোৱে আছে ঠিক আছে এইবাৰ খালি কি gx সমান কিমান only x আছে ঠিক আছে x থাকা মানে কি ইয়াৰ লগত কি আছে ধৰিলা আমি এইটো ভাবি লব পাৰো x - 0 সো x এর মান কিমান হ'ব 0 হ'ব সিম্পল কথা ঠিক আছে মই এইটো বুজাৰ কাৰণে লিখিছো ঠিক আছে লিখিলে লিখি লব পাৰা নিলিখিলেও নাই ঠিক আছে সো এটাকে x x এর শূন্য হ'ব x সমান 0 ঠিক আছে কিমান x সমান 0 সো 0 হ'ব 0 cube plus 0 square plus 3 into 0 plus 1 so এখানে গতে 0 only থাকি গল কিমান 1 so answer 1 এটাকে ভাগে সমান ভাগে সমান 1
সো তোমালোকে এইকেইটা যিকোনো পদ্ধতিৰে কৰিব পাৰা, হৰণ কৰিও কৰিব পাৰা, ভাগশেষ উপায়টো ব্যৱহাৰ কৰিও কৰিব পাৰা। কিন্তু চোৱা কি দি আছে, px এইটোৱে আছে আৰু gx আছে তোমাৰ x প্লাছ পাই। এতিয়া চোৱা x প্লাছ পাই শূন্য হ'ব কিমান, x ইকুৱেল মাইনাছ পাই, কাৰণ ইকুৱেল 0 ধৰিলে পাইটো ইফালে। এতিয়া চোৱা ভাগশেষ উপায়টো প্ৰয়োগ কৰা, সো x ৰ ঠাইত কি লিখিব হয় মাইনাছ পাই, হয়নে? সো বহাই চোৱা য'ত য'ত আছে মাইনাছ পাই হ'ল কিউব প্লাছ 3 ইনটু minus pi whole square plus 3 into minus pi plus 1. So minus pi whole cube korile ki baba pi cube etu korile 3 pi square aru etu sab plus minus minus hobo 3 pi plus 1. So yat koribo laga ekoi nai ar beleg ঠিক আছে তোমালোকে pi মান বহাব পাৰা ইচ্ছা কৰিলে সো নবহা তুই বেটা ঠিক আছে ইমান দীঘল কৰাৰ প্ৰয়োজন নাই হ'ব সো এটাকে ভাগশেষ भागশেষ সমান minus pi cube plus 3 pi square minus 3 pi plus 1 এইটো ঠিক আছে কিয় কৈছো চোৱা যদি pi মান বহাবই লাগে তেওঁলোকে বহাই দিব পাৰিলে আমাক 22/7 দিলে হয় ঠিক আছে এই কাৰণে নালাগে ওকে এক নম্বৰ হেকৰটো প্ৰশ্ন px এইটোৱে আছে gx কিমান দি আছে 5 + 2x এতিয়া চোৱা 5 + 2x মই আগতে কৈছো যে বহুপদবিলাক কি ক্ৰম অনুসৰি সজাব লাগে কি হয় যে চলকৰ ঘাত অনুসৰি সজাব লাগে ইয়াত সব প্ৰথমতে x টকাটো আহিব তাৰ পিছতে এইটো এতিয়া চোৱা 2x + 5 ৰ শূন্য কিমান হ'ব প্ৰথমতে এইটো 0 বুলি ভাবি লোৱা ঠিক আছে এবাৰ দেখাই দিছো মই চাবা 2x + 5 = 0 আমি শূন্য উলিওৱা শিকিছো সো দেখাই দিছো এবাৰ তথাপিতো চোৱা -5 হ'ল আৰু x = -5/2 সো ইয়াত আৰু এইটো কৰি দেখাই নাথাকো ঠিক আছে গতিকে এইটো হ'ব এতিয়া চোৱা ভাগশেষ উপায়টো মতে কি পাম আমি p x ৰ মান 5/2 সো পুট কৰি দিয়া যত যত আছে 5/2 হোল কিউব plus 3 into minus 5/2 whole square plus 3 into minus 5/2 plus 1 ঠিক আছে এটো সা মাইনাস হোল কিউব কৰিলে মাইনাস পাবা ঠিক আছে সো 5 হোল কিউব কৰিলে কিমান হ'ব 5 কিউব মানে কিমান 125 আৰু 2 কৰিলে 8 প্লাস এটো হোল স্কয়ার আছে সো এটো প্লাসত আহিব 5 স্কয়ার কৰিলে কিমান 25 আৰু 2 কৰিলে 4 আৰু এটো প্লাস মাইনাস মাইনাস হ'ব 15/2 plus 1 next এটো 125 থাকিল এটো 3 ৰে এটো পুৰা হ'ল কিমান হ'ল 75/4 15/2 plus 1 এতিয়া সো হিয়তৰ লখাইটো কিমান হ'ব 8 সো এটো 125 হ'ব এটো 4 ৰে আঠক কেইবাৰ যায় 2 বাৰ 2 ৰ ওপৰত পূৰণ কিমান হ'ব 150 আৰু 2 ৰে আঠক কেইবাৰ যায় 4 বাৰ 4 ৰে পূৰণ কৰিলে কিমান হ'ব 60 প্লাস 8 এতিয়া সো মাইনাস মাইনাস কেনি কৰিবা প্লাস প্লাস কেনি কৰা সো এটো 125 প্লাস এইটো কিমান হ'ল মাইনাস 185 আৰু এইটো প্লাস 158/2 so 185 over 2 কিমান হ'ব 185 minus 158 এটো হাত ঠিক আছে ইয়াৰ পৰা এক লৈ গলো সো কিমান হ'ব 15 আর গলে হাত আৰু এটো কিমান থাকে 7 ৰ পাছ কৰিলে সো এটো 27/8 আগত যেটো ডাঙৰটোৰ চেন মাইনাস সো এটো ঠিক আছে ওকে নেক্সট দুটা প্ৰশ্ন চাবা 2 আৰু 3 টো তাহলে সোয়া 2 নম্বৰ প্ৰশ্নটো কি দি আছে x³ - ax² + 6x - x - a ৰে হৰণ কৰি পোৱা ভাগশেষ উলিয়াব দিছে ঠিক আছে সো যদি ভাগশেষ উলিয়াব দে অকল আমি ভাগশেষ উপায়টোতে কৰিব পাৰো ঠিক আছে আৰু যদি ফল উলিয়াব দিয়ে তেতিয়া হলে আমি এইটো ব্যৱহাৰ কৰিব নোৱাৰিম ঠিক আছে পিছত গম পাম আমি এতিয়া চোৱা সো ধৰি ললো মই px সমান এইটো আৰু gx সমান এইটো যেটো এইটোৰে হৰণ কৰিব দিছে ঠিক আছে হৰণ কৰিব দিয়াটো gx বুলি কয় ঠিক আছে সো x - a শূন্য হ'ব কি x = a এতিয়া ভাগশেষ উপায়টো ব্যৱহাৰ কৰা সো x³ মানে কি a³ - a into into a square so a into a square plus 6a minus a a³ minus into a³ plus 6a minus a so it will cancel goal
a cube হয়নে এটা প্লাস এটা মাইনাস আর 6a minus a তার মানে কি মানে 5a সো এটাকে নির্ণয় ভাগফল মোৰ প্ৰশ্নটো চোৱা 7 plus 3x কমা দিছে 3x cube plus 7 ৰ এটা উৎপাদক হয় নে নহয় চোৱা চোৱা বহুতে আৰু px এইটো বুলি ভাবি লয় ঠিক আছে পিছৰটো হে px ঠিক আছে যেটো ঘাত বেছি এইটোৱে হ'ব ন ঠিক আছে সো gx এইটো এতিয়া চোৱা উৎপাদক কাক বোলে যে এটা সংখ্যা জি সংখ্যাৰে হৰণ যায় সম্পূৰ্ণৰূপে হৰণ যাব লাগিব তাৰ মানে কি ভাগে 0 ওলাব লাগিব ঠিক আছে 0 ওলালে কি হ'ব হেতু উৎপাদক বুলি কয় যেনে 6 উৎপাদক কিমান 3 কাৰণ কিয় 6 তো 3 ৰে হৰণ যায় হৰণ গলে কি হয় 0 ভাগে 0 হয় ঠিক আছে ইয়াতো আমি চাম যে ভাগে 0 ওলাই নে নলাই যদি ওলাই উৎপাদক যদি নলাই উৎপাদক নহয় সো ভাগে উভয়টো ব্যৱহাৰ কৰি মিয়াত চোৱা কি আছে 7 plus 3x এটুক মই বনাই লম 3x plus 7 কাৰণ x টকাটো আগত থাকিব হয় না সো এইটো শূন্য কিমান হ'ব ইকুয়াল 0 ধৰিলে 7 টো ইফালে গল মাইনাস হ'ব 3 টো ইফালে গলে হৰণ হ'ব সো -7/3 এতিয়া উপায় ভাগে উভয়টো ব্যৱহাৰ কৰা p - 7/3 সো এইটো 3 into -7/3 whole cube ঠিক আছে প্লাস 7 into -7/3 3 into minus 7 cube 7 তিনিবাৰ পূৰণ কৰিলে কিমান পাবা 343 পাবা তুমি ঠিক আছে আৰু 3 কৰিলে 27 পাবা মাইনাস প্লাস মাইনাস মাইনাস 49/3 ঠিক আছে এতিয়া সব এই 3 টোৰে এইটো কাটা যায় কেইবাৰ 9 বাৰ ইয়াতে কাটি নিদিবা আৰু ঠিক আছে ভুল হৈ যাব প্ৰথমতে হোল কি হৈ আছে এইটো কৰি লব লাগিব ঠিক আছে সো এইটো -343 -493 ঠিক আছে সো ইয়াতো লসাগু ললে কিমান হ'ব 9 -343 মাইনাস সো 3 ৰে 9 কেইবাৰ যায় 3 বাৰ 3 ৰে এইটো পূৰণ কৰিলে 147 সো -9 তলত 9 এ ৰাখিব এইটো প্লাস কৰিলে কিমান হ'ব 490 ঠিক আছে সো not equal 0 সো ইয়াত লিখি দিয়া এটাকে 7 জিডিএস কিমান 3x plus 7 3x cube plus 7 or 7x or উৎপাদক নহয় ঠিক আছে নহয় এইটোৱে ঠিক আছে বাকি তোমালোকৰ জি আৰু নতুন কিতাপ মতে যি কেইটা প্ৰশ্ন আছে সেইকেইটা নেক্সট ভিডিঅ তোমালোকক কৰি দিম ঠিক আছে ধন্যবাদ